আজি আমি বুলিযোৱা মিৰৰ হাউচ আৰু দেখিবা কেমিতি কোন ভিতৰৰ ডেকোৰেচন আছে আৰু ৰাস্তা আমি খুজি পাইবা কেমিতি বাহিৰকু বাহিৰবা আৰু মতলব যে বহুত মজা বি আছে দেখা দেখোন হৈছে ভিতৰকু আমি এণ্ট্ৰি হ'লা পৰা সত্তৰে আমি ৰাস্তা হি বন্ধ ভাই কপট ৰাস্তা সত্তৰে চিৰিয়াছলি ধৰা হিম দুই তিনি থৰ মোৰ তাতে মানে বাৰ্থডে বি হৈ আরে ভাই তা ভিতরে চারিআডে আমি আমি ভাই সত্যি রাস্তা কাহি রাস্তা কাহি রাস্তা ভাই আবে কা ভাই এতে अबे रास्ता कर दे अबे रास्ता कर दे अबे का भाई ले तो भाई कौन है रास्ता कर दे